My dear students, ANSS Academy YouTube channel or anata notun video loi antoribhabe shagotom janaiso. So ajir video tot ebar matric porikha jetu OMR sheet porikha hobo tar karone kisuman hubida ase ketaman bhal khobor ase to tomalokok eta eta koi jona tar agote tomaloke matric porikha ebar diboloi jaute tomalokor jetu prothom porikha to ingraji ase to tomalokor OMR sheet tot porikha hobo charta subject ot ingraji sadharan biggan sadharan gunit aru samaj biggan. So, to me, you have to perform for a cat to Omashito Togo to me, Omashito Clue to Marmonoji to Boyase by Hong Kase, he to Takibo Nalage, Omashito Poricate to Attake Hohos, Arutumi Huddor, Hutik, Omashito, Purica Divar Karnaki Kuribulagi, Kotakin Alasona Korobo, to Tomar, Nizerover Confidence Rakiba, Tomar Bulhor Mabonai, or call to me, video to skip Nakoke, Portomor Hekoleka Sajaba. So, to me, Pon Portometa, to me, the Poricolo, Zabat, Dual Logologa, Tomar, Jetu Portompuri Kangrazi, Ingrazi Poricadina. তোমার এনেকা কো এখন ওএমআর শীট দেব ঠিক আছে তো ওএমআর শীট তুমি পোয়ার লগে লগে তুমি এনেকা একো হাতাক নহবা তুমি ছাবা যে ওএমআর শীটৰ উল্টা বিস্তাত গটেখিনি ইনস্ট্রাকশন দিয়া আছে তো তুমি ইনস্ট্রাকশনটো পৰিবলে যত্ন কৰিবা তো ইতিয়াত মই দেখাম তুমি ওএমআর শীট পোয়ার লগে লগে তুমি কি কি কাম কৰিব লাগিব তুমি ওএমআর শীট পোয়ার লগে লগে ইয়াতে তুমি প্ৰথমতে কি কি বস্তু চেক কৰিব লাগিব প্ৰথমতে চেক কৰিব লাগিব যে সাবজেক্ট কোট এণ্ড নেম তোমাৰ যেদিনা জি সাবজেক্টৰ পৰীক্ষা হয় সাবজেক্টৰ ইয়াতে কোট থাকিব ইয়াতে জেনেৰেল কোটটো লিখা আছে আৰু ইয়াতে সাবজেক্টৰ নাম লিখা আছে জেনেৰেল ম্যাথমেটিক্স সো তোমাৰ প্ৰথম পৰীক্ষা যেহেতু হ'ব ইংলিছ গতিকে ইংৰাজীৰ ইয়াতে সাবজেক্ট কোটটো লিখা থাকিব আৰু ইয়াতে ইংলিছ বুলি লিখা থাকিব ঠিক আছে তুমি এখিনি ঠিক আছে নে চেক কৰিবা তাৰপিছত তোমাৰ নিজৰ নেম ক্যান্ডিডেটস নেম মানে তোমাৰ নিজৰ নামটো ইয়াতে লিখা থাকিব তুমি তাতে চাবা যে তোমাৰ নামৰ স্পেলিং মিষ্টেক আছে নেকি বা এই নামটো তোমাৰ হয় নে ব্লেকৰ হয় এই কথাখিনি তুমি ওএমআর শীট পোৱাৰ লগে লগে তুমি কনফার্ম কৰি লবা আৰু তোমাৰ এডমিটৰ লগত বা তোমাৰ ৰেজিষ্ট্ৰেচনৰ নম্বৰৰ লগত তুমি মিলাই চাবা যে তোমাৰ নামৰ স্পেলিং ঠিক আছে না এইখিনি মিলাই চাবা তাৰপিছত থাকিব ৰোল তুমি এই ৰোলটো তোমাৰ হয় নহয় তোমাৰ এডমিটৰ লগত মিলাবা তাৰপিছত নম্বৰটো তুমি তোমাৰ ওএমআর শীটৰ লগত মিলাবা তাৰপিছত দেখিবা ইয়াতে ৰেজিষ্ট্ৰেচন নম্বৰ তোমাৰ যেটো ৰেজিষ্ট্ৰেচন কাৰ্ড আছে সেই ৰেজিষ্ট্ৰেচন কাৰ্ডতে হোক বা তোমাৰ এডমিট কাৰ্ডতে হোক তোমাৰ ৰেজিষ্ট্ৰেচন নম্বৰ লিখা আছে সেই ৰেজিষ্ট্ৰেচন নম্বৰৰ লগত ইয়াতে যে লিখা আছে ৰেজিষ্ট্ৰেচন নম্বৰ এই ৰেজিষ্ট্ৰেচন নম্বৰটো মিলাই চাবা মিলিছে নে নাই মানে তোমাৰ ৰেজিষ্ট্ৰেচন নম্বৰটো শুদ্ধ কৈ আৰু সঠিকভাৱে ইয়াতে লিখা আছে নে নাই না কিবা ভুল লিখা আছে তুমি এখিনি আগত চাই লবা সেন্টাৰ নেম ইয়াতে তোমাৰ সেন্টাৰ নেমটো লিখা থাকিব তুমি এই সেন্টাৰ নেমটো এবাৰ চাবা ঠিক আছে এই যে মই যে দেখালো যে এইখিনি যদি কোনো ধৰণৰ ভুল থাকে তেতিয়া হলে তুমি তোমাৰ যেটো ৰুমত পৰীক্ষা দিবা সেই ৰুমত যিজন ইনভিজিলেটৰ মানে যিজন ছাৰে পৰীক্ষা ডিউটি কৰিব সেই ছাৰক জনাবা যে এটো ভুল আছে তেতিয়া হলে সেই ইনভিজিলেটৰজনে এটা ব্যৱস্থা লব ঠিক আছে তাৰ পিছত তুমি চাবা এই যে ইয়াতে যে ফটো থাকিব এই ফটোটো তোমাৰ হয় নে ব্লেকৰ হয় এই ফটোটো চাবা আৰু তোমাৰ ফটোৰ তলত এটা সিগনেচাৰ থাকিব সিগনেচাৰটো তুমি চেক কৰিবা যে এটো তোমাৰ সিগনেচাৰ না ব্লেকৰ সিগনেচাৰ সো তাৰ পিছত তোমালোকে আৰু এটা বস্তু ইয়াতে দেখিবলৈ পাবা এটো হল ইয়াতে এটা বারকোড থাকিব সৰি ইয়াতে এটা ইয়াতে এটা বারকোড থাকিব মই আকৌ দেখাব লাগিব ইয়াতে এটা বারকোড থাকিব ঠিক আছে ইয়াতে এটা বারকোড থাকিব বারকোডটো তুমি যাতে কোনো ধৰণৰ ড্যামেজ নহয় এই কথাখিনি লক্ষ্য কৰিব লাগিব ঠিক আছে বারকোডটো তুমি একো চাব নালাগে তুমি জাস্ট চাবা যে ওএমআর শীটৰ কত যাতে স্পট নহয় এখানে মই লাহে লাহে আলোচনা কৰিম সো ইয়াতে তোমালোকে ওএমআর শীটত তোমালোকৰ টোটাল প্ৰশ্ন আনসার কৰিব লাগিব 45টা প্ৰশ্ন আনসার কৰিব লাগিব ঠিক আছে তো আনসারখিনি কেনেকৈ কৰিবা শিকাম মই মানে মাজত মাত্ৰ এটাহে দিন আছে সো তোমালোকে এই ওএমআর শীটৰ ওপৰত যিখিনি মই কথা আলোচনা কৰি আছো এটো তোমাৰ পৰীক্ষা দিয়াৰ আগত জনাটো খুবই দৰকাৰী সো তুমি ইয়াতে কি কৰিব নালাগে তুমি এইটো ঘৰ এই যে ঘৰটো মই দেখাইছো কিয় এই ঘৰটোক আগত দেখাইছো এই ঘৰত তুমি কিন্তু মনৰ ভুলত তুমি স্পট মানে তোমার নিজর নামও নিলিখিবা বা তুমি একো নিলিখিবা এইটো ঘর তোমার কারণে নহয় এইটো যিজন পরীক্ষা হলো ডিউটি দিব ইনভিজিলেটরের কারণে ইয়াতে ইনভিজিলেটরের ইনভিজিলেটরের নিজর নাম লিখিব আর ইয়াতে ডেট লিখিব ঠিক আছে এইটো ঘরত তুমি হাত নিদিবা তুমি যদি এইটো ঘরত হাত দিয়া গোটেই ওয়ামেসিটো কিবা হয়ে যাব রেজেক্ট হয়ে যাব পারে ঠিক আছে তো তৃতীয় হলে তুমি এইটো ঘর তুমি হাত নিদিবা এটো যেটো রাইট সাইডৰ যেটো ঘৰ থাকিব এটো ঘৰত তুমি হাত নিদিবা ইয়াতে লিখাই থাকিব এনেকুৱা কৈ যে ফুল সিগনেচাৰ অফ দা ইনভিজিলেটৰ উইথ ডেট ইনভিজিলেটৰৰ নিজৰ নাম আৰু ডেট লিখিব লাগিব এটো ঘৰত সো এটো ঘৰত তুমি হাত নিদিবা তো তুমি কত লিখিব লাগিব তুমি এটো ঘৰত ইয়াতে লিখা আছে যে ফুল সিগনেচাৰ অফ দা ক্যান্ডিডেট উইথ ডেট ইয়াতে লিখা আছে তুমি এটো চাবা তুমি এই যে লেফট সাইডৰ যেটো ঘৰ থাকিব এই ঘৰত
কি করিবা এই ঘরত তোমার নিজৰ নাম লিখিবা যাতে বাকচৰ পৰা বাহিৰত ওলাই না যায় এই বাকচৰ ভিতৰত তোমাৰ নিজৰ নাম লিখিবা আৰু তলত তুমি ডেট লিখি দিবা যেদিনা পৰীক্ষা হয় হেই ডেট হেদিনাৰ ডেটটো তুমি ইয়াতে লিখি দিবা ঠিক আছে তো তেতিয়া হলে ভাল খবৰটো কি আছে যে কেটামান ভাল খবৰো আছে যেহেতু অমাৰ শীতৰ পৰীক্ষা হলে তোমালোকে গুণোৎসৱত পৰীক্ষা দিছিলা তাতো তোমালোকে অমাৰ শীত ব্যৱহাৰ কৰিছা এতিয়া তোমালোকৰ এতিয়া দেখা এইটো কিন্তু তোমালোকে যেতিয়া গুণোৎসৱত যিটো অমাৰ শীত ফিল আপ কৰিছা তাত তোমালোকে ফিল আপ কৰিব লগা হৈছিল তোমালোকৰ ৰোল নম্বৰ কিবা কিবি কিন্তু ইয়াতে দেখা ইয়াতে তোমালোকে একো ফিল আপ কৰিব নালাগে এইটো ফিল আপ কৰাই থাকিব তোমালোকে জাষ্ট চেক কৰিবা ঠিক আছে নে নাই তোমাৰ ফটো এইটো তোমাৰ হয়নে ব্লেকৰ হয় তোমাৰ ছিগনেচাৰ হয়নে ব্লেকৰ হয় এই কথাখিনি তুমি জাষ্ট চেক কৰিব লাগে ইয়াতে তুমি একো লিখিব নালাগে ঠিক আছে তো জাষ্ট তুমি চেক কৰিবা ইয়াতে আগতীয়াকৈ যিহেতু লিখাই থাকিব ভুল থাকিলে তুমি ইনভিজিলেটৰক জনাই দিবা ইনভিজিলেটৰ ব্যৱস্থা এটা কৰিব সো এইটো তোমালোকৰ কাৰণে আটাইতকৈ পজিটিভ হয় ইয়াতে তুমি একো লিখিব নালাগে জাষ্ট তুমি ইয়াতে এটা তোমাৰ ছিগনেচাৰ আৰু ডেটটো লিখি দিলে হৈ যাব একদম কনফিডেন্সলি তুমি তোমাৰ নাম লিখিবা আৰু ছিগনেচাৰ ডেট দিবা তোমাৰ প্ৰথম পৰীক্ষাটো যিহেতু 16 তাৰিখত হ'ব 16 তাৰিখ দিবা আৰু তোমাৰ নিজৰ নামটো লিখিবা ঠিক আছে আৰু তুমি এইটো ঘৰ এৰি দিবা এইটো ঘৰত একো নিলিখিবা একদম কনফিডেন্স থাকিবা যে এইটো ঘৰত মোৰ ভিডিঅ'টো চোৱাৰ পিছত তোমালোকে কনফিডেন্স থাকিবাই থাকিবা যে তোমালোকে ইয়াতে একো লিখিব নালাগে তাৰপিছত তোমালোকে যিটো মিডিয়ামৰ তুমি ধৰা তুমি অসমীয়া মিডিয়ামৰ তেতিয়াহ'লে ইয়াতে কেইবাটামান ভাষাত লিখা আছে ইনষ্ট্ৰাকশ্যন দিয়া আছে ইংৰাজীত আছে হিন্দীত আছে এছামিছত আছে বেংগলীত আছে আকৌ বড়ো ভাষাটো আছে ইয়াতে ইয়াতে দেখা বড়ো ভাষাটো আছে ঠিক আছে সো তুমি যিটো মিডিয়ামৰ পৰা পৰীক্ষা দিবা তুমি সেই হিচাপতে ইয়াতে যি ইনষ্ট্ৰাকশ্যন আছে তুমি ইনষ্ট্ৰাকশ্যনখিনি ইয়াৰ পৰা তুমি অসমীয়া মিডিয়ামৰ হ'লে অসমীয়াত এই ইনষ্ট্ৰাকশ্যনখিনি পঢ়ি ল'বা অমাৰ শ্বীট তোমাৰ হাতত অহাৰ লগে লগে তুমি ইনষ্ট্ৰাকশ্যনখিনি পঢ়ি ল'বা আৰু এই ইনষ্ট্ৰাকশ্যনবোৰৰ ওপৰত মোৰ এটা ভিডিঅ' আছে সেই ভিডিঅ'ৰ লিংক মোৰ এইখন ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব তোমালোকে সেই ভিডিঅ'টো চালে চাব পাৰা তো অমাৰ শ্বীটৰ ফিল আপ কৰাৰ সঠিক প্ৰক্ৰিয়াটো ইয়াতে দিয়া আছে তোমালোকে এবাৰ চাবা আৰু এইটো হ'ল অশুদ্ধ প্ৰক্ৰিয়া মানে ভুল প্ৰক্ৰিয়া এইটো প্ৰক্ৰিয়া কৰিলে অমাৰ শ্বীটোক ৰিজেক্ট হৈ যাব আৰু এইটো প্ৰক্ৰিয়াত কৰি তোমাৰ মানে শুদ্ধ হ'ব ঠিক আছে তো শুদ্ধ প্ৰচেছত তুমি কৰিবা ঠিক আছে এতিয়া তোমালোকৰ কেইটামান সতৰ্কতা অৱলম্বন কৰিব লাগিব নহ'লে তোমালোকৰ বিপদ হ'ব পাৰে যে তুমি পৰীক্ষা হলত অমাৰ শ্বীটটো পোৱাৰ লগে লগে তুমি এইখিনি ধৰা তুমি এইখিনি চেক নকৰিলেও তোমাৰ বিপদ হ'ব কাৰণ তোমাৰ যদি ইয়াতে কিবা ভুল থাকে তেতিয়াহ'লে তুমি যদি মানে ইনভিজিলেটৰ নজনোৱা বা তুমি চেক নকৰা তেতিয়াহ'লে তোমাৰ ৰেজাল্টটো নাহিব তোমাৰ ফটো যদি নাথাকে তোমাৰ যদি ৰোল নম্বৰ নাথাকে তেতিয়াহ'লে কিন্তু তোমাৰ ৰেজাল্ট নাহিব ঠিক আছে এইটো এক নম্বৰ কথা এতিয়া নেক্সট হ'ল তুমি এই অমাৰ শ্বীটত যাতে কোনো ধৰণৰ তোমাৰ কি নহয় তোমাৰ অভাৰলেপিং নহয় ধৰা তুমি এই অমাৰ শ্বীটত তুমি হঠাৎ কৰি তুমি এইবিলাক চেক কৰোঁতে তুমি কলম চেক কৰোঁতে এনেকুৱা এটা দাগ বহি গ'ল এই দাগ বহিলেও নহ'ব কিবা কাৰণত তোমাৰ ইয়াতে দাগ বহিল ইয়াতে দাগ বহিল বা কিবা কাৰণে ভাজ খাই গ'ল যদি এনেকুৱা হয় তেতিয়াহ'লে তোমাৰ অমাৰ শ্বীটটো ৰিজেক্ট হ'ব পাৰে চ' ইয়াতে যাতে কোনো ধৰণৰ অভাৰলেপিং নহয় বা ভাজ নহয় আৰু এই বাৰকোডটো যাতে একো নহয় বা ইয়াতে যাতে পানী নপৰে ইয়াৰ ওপৰত যাতে পানী নপৰে তুমি হয়তো পানী বটল লৈ গৈছা বা কিবা কৰি গৈছা সেইটোৰ কাৰণে যাতে ইয়াতে যাতে একো ডেমেজ নহয় অমাৰ শ্বীটটো যাতে কোনো ধৰণৰ ডেমেজ নহয় ঠিক আছে তাৰপিছত 45টা কুৱেশ্যন এনচাৰ তুমি যিখিনি সহজ সেইবিলাক তুমি এনচাৰ কৰিবা কিন্তু এনচাৰ কৰোঁতে যাতে ইয়াতে 4টা অপশ্যন থাকিব 4টা অপশ্যনত যিকোনো এটা অপশ্যন তুমি কলা কৰিব লাগিব যাতে ধৰা তুমি চি নম্বৰ অপশ্যনটো কলা কৰিছা ঠিক আছে চি নম্বৰ অপশ্যনটো কলা কৰিছা এতিয়া দেখা যায় চি নম্বৰ অপশ্যনৰ কুৱেশ্যনটো শুদ্ধ নাছিল অপশ্যন বি হ'ব লাগে তেতিয়াহ'লে তুমি এই চি গঢ়াৰ পিছত আকৌ বি গঢ়িব নোৱাৰিবা যদি এনেকুৱাকৈ কৰা তেতিয়াহ'লে কিন্তু তোমাৰ এই কুৱেশ্যনৰ কাৰণে তুমি নাম্বাৰ নোপোৱা আৰু বেছি অভাৰলেপিং হ'লে তোমাৰ অমাৰ শ্বীটটো ৰিজেক্ট হৈ যাব পাৰে চ' এইখিনি কথা মনত ৰাখিব লাগিব আৰু লগতে তোমালোকে এই অমাৰ শ্বীটৰ কাৰণে ব্লেক নহয় ব্লু বল পেনহে ব্যৱহাৰ কৰিব পাৰিবা ব্লেক আৰু ব্লু বল পেনৰ বাহিৰে বাকী বল পেন ব্যৱহাৰ কৰিলে তোমাৰ অমাৰ শ্বীটটো ৰিজেক্ট হৈ যাব চ' তোমালোকে মনত ৰাখিবা হয় তোমালোকে ব্লেক নহ'লে ব্লু বল পেন লৈ যাবা আৰু সেই ব্লেক নহ'লে ব্লু বল পইণ্ট পেন ব্যৱহাৰ কৰিবা জেল পেন ব্যৱহাৰ নকৰিবা ঠিক আছে